নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু আপোনালোকে সকলোৱে দেখি গম পাইছেই যে এছ বি আই বিভাগৰ যি পদ খালী হৈছে সেই সম্পৰ্কত এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। বন্ধুসকল, অতি সুখৰ বিষয় যে এছ বি আইত এটা ডাঙৰ ভেকেঞ্চি ওলাইছে, য'ত নেকি আপোনাৰ 5008টা কেৱল ক্লাৰিকেল পষ্টৰে চাকৰি ওলাইছে। আৰু ইয়াৰ বাবে মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'ব লাগিব, আৰু এজৰো সময়সীমা বান্ধি দিছে 22-28ৰ ভিতৰত হ'ব লাগিব। আৰু এজ পাৰ ৰিজাৰ্ভেশ্যন চবৰে কেটেগৰীলৈ বেলেগ বেলেগ থাকিব। ঠিক তেনেদৰে জেনেৰেল অ' বি চি ইকনমিকেল উইকাৰ ছেকশ্যনৰ কাৰণেও 750 টকা কৰি এপ্লিকেশ্যন ফিজ লোৱা হৈছে। আৰু এছ চি এছ টি পি ডাব্লিউ ডি আৰু এক্স ছাৰ্ভিচমেন ডি এক্স এছ এইবিলাকৰ বাবে কোনো ধৰণৰ মাচুল লোৱা হোৱা নাই। এই ভেকেঞ্চিৰ এপ্লাই কৰা ষ্টাৰ্টিং ডেট হৈছে 7/9/2022 আৰু ইয়াৰ লাষ্ট ডেট হৈছে 27/9/2022। আৰু ঠিক তেনেদৰে এই এপ্লিকেশ্যনৰ প্ৰিলিমছ এক্সামছ আৰু মেইনছ এক্সামছ নৱেম্বৰৰ পৰা ডিচেম্বৰৰ ভিতৰত হোৱাৰ সম্ভাৱনা আছে। আৰু এইখিনিতে কৈ থওঁ যে যিসকল বন্ধু বান্ধৱীয়ে এছ বি আইত চাকৰি কৰিবলৈ বিচাৰিছে বা বেংকত চাকৰি কৰাৰ মন আছে, তেখেতসকলে এইটো অতি সোনকালে আবেদন কৰি লওক আৰু ভালদৰে প্ৰিপাৰেশ্যন কৰক, তাৰে কামনা কৰিলোঁ। বন্ধু বান্ধৱীসকল, যদি ইনফৰ্মেশ্যনখিনি ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব নাপাহৰিব। ধন্যবাদ।